চাইলক কঠালৰ সুজে কঠালৰ মদ ফার্স্ট টাইম আপোনালোকে খাই পাইছে নাই ভিডিওটো চাইছে এটা বহুত ধুনিয়া এটা সুজে বনে বুলি কৈছে কিন্তু আমি খাই পোৱা নাই কিন্তু এবাৰ ফার্স্ট টাইম আমি দুইজনীয়ে বনাম দেউতাইটো বহুত দিনৰ পৰা বনাব আজি ভিডিওত আছে কঠালৰ সুজে কঠালৰ মদ প্লাছ আজি আছে পানীপুৰি চেলেঞ্জ সো ফালে বনাই আছোঁ ফার্স্ট টাইম মই বনাইছোঁ ঘৰতেই মানে যিহেতুকে আনি থৈছিলোঁ বহুত দিনে হ'ল সদায় মানে বনাম এইয়া এইফালে চাই লওক বনি গ'ল কঁঠালৰ চুজে কঁঠালৰ মদ চ' দেন এইটো এতিয়া থৈ দিব লাগিব যিহেতুকে মদ বনাইছোঁ মদ বা চুজে বনাওঁতেতো এইটো যোনটো ঔষধ লাগে সেইটোতো নিদিলে নহয় ইয়াতে কিন্তু বহুত বেছি দিয়া নাই যিহেতুকে কম গুড মৰ্ণিং এভৰিৱান ৰাতিপুৱা ৰাতিপুৱাই শুই উঠি ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছোঁ আপোনালোকৰ কাৰণে আজিৰ ভিডিঅ'টো কিন্তু বহুত বেছি স্পেচিয়েল আছে এনেই মিছাকৈ কোৱা নাই স্পেচিয়েল বুলি কিন্তু বহুত স্পেচিয়েল আছে আপোনালোকে সেইফালে চালে গম পাব নিশ্চয় আজি চিপচিপীয়া বৰষুণ অলপ মানে জ্বলা চলা তেনেকুৱা খাব মন গৈছে সেইকাৰণে এইফালে কঁঠালৰ গুটিৰ মানে পিটিকা বনাইছোঁ আৰু ইফালে আলুৰ লগত ডিম আৰু এইফালে কিছুমান গ্ৰীণ চাটনি আৰু নামচিং শুকতি দি অকণমান মানে বুদমা চুদমা দি লৈছোঁ চ' চাই যাব আজি হেল্ল' গুড ইভিনিং ৰাতিপুৱা ৰাতিপুৱা যিহেতুকে ভিডিঅ' বনোৱাটো অকণমান ষ্টাৰ্ট কৰিছিলোঁ সেই বহুতখিনি কামত আজি ব্যস্ত থাকিলোঁ তাই আৰু মই অকলে মানে গোটেই কামখিনি কৰিছোঁ হয়নে নহয় চ' দেন এতিয়া আমি ভিডিঅ' মানে বনাব লৈছোঁ বহুত বেছি স্পেচিয়েল মানে কি আৰু বেলেগ ধৰণৰ এটা ভিডিঅ' আজি আমি দুইজনীয়ে এতিয়া একদম পূৰা ষ্টাইল কৰি লৈছোঁ এতিয়া চ' যিহেতুকে আমি বনাব লৈছোঁ কঁঠালৰ চুজে দেন আপোনালোকে ভিডিঅ'টো একদম স্কিপ নকৰে একদম শেষলৈকে চাব আই হোপ আপোনালোকে চাই বহুতেই বেছি ভাল পাব যিহেতুকে এতিয়া কঁঠালৰ ছিজন হয়নে নহয় বহুতখিনি মানে পকি যায় পেলাই দিয়া হয় তাতছে মানে আমি চুজে বনোৱাটো কি প্ৰব্লেম হয়নে নহয় ধুনীয়াকৈ এটা বহুত ধুনীয়া এটা চুজে বনে বুলি কৈছে কিন্তু আমি খাই পোৱা নাই কিন্তু এইবাৰ ফাৰ্ষ্ট টাইম আমি দুইজনীয়ে বনাম দেউতাইটো বহুত দিনৰ পৰা বনাব কৈ আছিলে আইবাৰ ফাৰ্ষ্ট টাইম বনাম আৰু লগতে খাবলৈ কেনেকুৱা সেয়াৰ সেইটোৰ টেষ্টটো মানে আপোনালোকক জনাম নিশ্চয় আপোনালোকে যদি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে তেতিয়া নিশ্চয় চাবলৈ পাব আৰু আপোনালোক সকলোকে আমাৰ দুলু কৃষ্ণা ব্লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই বহুত বেছি ভাল পাব তেতিয়াহ'লে বলক আজিৰ পৰা আজিৰ প্ৰব্লেমছৰ ইয়াৰ পৰা ভিডিঅ'টো বনোৱাটো ষ্টাৰ্ট কৰোঁ কঁঠালটো যিহেতুকে পকিব দিছিলোঁ বহুদিন হ'ল আনি থৈছোঁ ধুনীয়াকৈ পকিলে হয়নে নহয় তাই আৰু মই যিহেতুকে এদিন ভিডিঅ' এতিয়া আমি দুইজনীয়ে যাম গৈ কিনি এতিয়া আনিমগৈ ধুনীয়াকৈ কেনেকুৱা ধৰণত বনায় সেয়া সকলোবোৰ দেখুৱাম আৰু লগতে আমি দুইজনীয়ে আজি পানীপুৰি চেলেঞ্জ কৰিম হয়নে নহয় সেয়াও আপোনালোকে নিশ্চয় চাবলৈ পাব আৰু কণ্টিনিউ কৰি চাই থাকিব আৰু এইফালে চাই লওক ইয়াতে আছে কঁঠাল এইটো খুব ধুনীয়াকৈ এই আছে পূৰা কোমল কোমল হৈ গ'ল একদম ধুনীয়াকৈ মানে পকিলে এতিয়া এইটো আৰু এইটো ভালকৈ পকিছে নাই চাব লাগিব দুটা আছে অ' এইটো হৈ গ'ল দুটাই হৈ গ'ল এতিয়া এইবোৰ ধুনীয়াকৈ লৈ গৈ উলিয়াবগৈ লাগিব আৰু এইফালে কল আছে চ' এয়া কঁঠাল ধুনীয়াকৈ পকিলে একদম কোমল কোমল হৈ আছে এতিয়া এইটোৰ লগত মানে ইয়াৰ চববোৰ উলিয়াই মেলি ধুনীয়াকৈ চুজে বনাবলৈ চ' এইফালে এই দুটা ধুনীয়াকৈ পকি আছে মানে বাহিৰতে মানে ইয়াৰ ভিতৰত যোনটো গুটি চুটি আছে সেইবোৰ মানে ধুনীয়াকৈ উলিয়াই ইয়াতে চাফা কৰিব লাগিব মানে আমাৰ যিহেতুকে চাংঘৰ আমাৰ বুলি একচুৱেলি কিটচেনত লৈ গ'লে বহুত বেছি লেতেৰা হৈ যায় যে সেইকাৰণে ইয়াতে ধুনীয়াকৈ উলিয়াই লওক আৰু এয়া চাই লওক কঁঠালৰ চুজে কঁঠালৰ মদ ফাৰ্ষ্ট টাইম আপোনালোকে খাই পাইছে নাই ভিডিঅ'টো চাইছে নাই জনাব আৰু আমি বনাম খাবলৈ কেনেকুৱা হয় সেয়াও নিশ্চয় জনাব আৰু এতিয়া এইখিনি ধুনীয়াকৈ গুচাই ল'ব লাগিব নহয়নে বাৰু যিহেতুকে ইয়াতে মানে বহুতখিনি কঁঠালটো কিন্তু মোৰ চুব মন নাযায় বাট আৰু কি কৰিম আৰু যিহেতুকে ভিডিঅ'টো বনাইছোঁৱেই নহয়নে বাৰু কিন্তু চুব লাগিব আৰু এইফালে দেখিছে নহয় ইয়াতে মানে গুটিবোৰ এক্সট্ৰাকৈ কৰি লৈছোঁ এক্সট্ৰাকৈ উলিয়াই লৈছোঁ আৰু এইফালে ইয়াতে থৈ গৈছোঁ মানে গুটিবোৰ ধুনীয়াকৈ থৈ গৈছোঁ খাব লাগিব নহয় গুটি কঁঠালৰ গুটি কোনে কোনে ভাল পায় সেয়াও কিন্তু কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব দেই মোৰ কিন্তু ভালেই লাগে চ' এইফালে ভণ্টি মই আমি চবেই মিলি ধুনীয়াকৈ গুচাই আছোঁ আৰু এইফালে চালোঁ অলমষ্ট মানে গুচাই মেলি হৈছেগৈ আৰু এইখিনি এইখিনি ওলালে মানে চ' আৰু এইখিনি মানে চব্জি বনাই সদায় সদায় চব্জি বনাই খাবলৈ গুচাই ল'লোঁ চ' দেন এতিয়া কিটচেনত গৈ ব্লগ বনাওঁগৈ আজিৰ ভিডিঅ'টো বহুতেই বেছি স্পেচিয়েল হয় যিহেতুকে আজিৰ ভিডিঅ'ত আছে কঁঠালৰ চুজে কঁঠালৰ মদ প্লাছ আজি আছে পানীপুৰি চেলেঞ্জ চ' বনাবও আছে পানীপুৰি সেইখিনিও দেখুৱাম ব্লগ চাওঁগৈ আৰু এইফালে চাই লওক এয়া হৈছে চুজেত দিবৰ কাৰণে যোনটো মানে ঔষধ হিচাপে লাগে সেইটো ইয়াতে ধুনীয়াকৈ অকণ মায়ে মিক্স কৰি লৈছে আৰু তাৰপিছত ইয়াতে দিব লাগিব যিহেতুকে মদ বনাইছোঁ মদ বা চুজে বনাওঁতেতো এইটো যোনটো ঔষধ লাগে সেইটোতো নিদিলে নহয় ইয়াতে কিন্তু বহুত বেছি দিয়া নাই যিহেতুকে কম পৰিমাণে হয় সেইকাৰণে মই অলপ কমকৈ দিছোঁ আৰু এইফালে চাই লওক এতিয়া অকণমান এইটো ধুনীয়াকৈ মই সেনাই দিছোঁ মানে অকণ মিক্স কৰি দিছোঁ যিহেতুকে মই ইয়াতে যোনটো ঔষধটো দিছোঁ আৰু অলমষ্ট মোৰ সেনাই মেলি হৈছেগৈ আৰু এইটো যোনটো কঁঠাল
কঁঠালের মদ বনাইছো এটো পাঁচ দিন ছয় দিন মানত ধুনিয়াকে মানে হয়ে যাব যেহেতু এটা গরমের দিন তো মানে সুজেটো অল্প জলদি হয় বলে মানে জানো আর এইয়া এফালে চাই লোক বনি গল কঁঠালের সুজে কঁঠালের মদ সদেন এই এটা থই দিম কি দিন খাবলে হয় হ্যাঁ মানে জানাই যাম আপনাদের মোর ভিডিও কন্টিনিউ করে গেলে নিশ্চয় গম পাব এফালে চাই লোক এয়া হয়েছে পানিপুরি ইয়াতে চারিটা পিস আছে আজি মই আৰু ভণ্টিৰ যিহেতুকে আৰু অলপ কিবা কিবি ভিডিঅ' হ'বলৈ গৈ আছে মানে চালে গম পাব আৰু লগত আছে বেচন বেচন মানে অকণমান আছে কেইদিনমান হ'ল এইটো মানে আজি মই অলপ লাড্ডু চিষ্টেমত এটা বনাম বুলি ভাবিছিলোঁ ইউটিউবতে চাইছিলোঁ কিন্তু দেই ফাৰ্ষ্ট টাইম বনাম বাট হ'ব নাই নাজানো আৰু এইফালে আলু বইল কৰি আছোঁ গম পাইছোঁ চাগে আপোনালোকে যে পানীপুৰি বনাইছোঁ যিহেতুকে আলুটো লাগিবই নহয়নে বাৰু চ' এইফালে বনাই আছোঁ ফাৰ্ষ্ট টাইম মই বনাইছোঁ ঘৰতেই মানে যিহেতুকে আনি থৈছিলোঁ বহুত দিনে হ'ল সদায় মানে বনাম বনাম বুলি কৈ বনাব পৰা নাছিলোঁ চ' এইফালে ফাইনেলি বনাই আছোঁ মই আৰু ভণ্টি যিহেতুকে আজি চেলেঞ্জ ভিডিঅ'টো মানে পানীপুৰিৰ লগত হ'ব চ' আপোনালোকে ভিডিঅ'টো চাই বহুতেই বেছি আপোনালোকৰ আজি ভাল লাগিব একদম স্ক্ৰিপ্ট নকৰাকৈ শেহলিকে চাব বুলি আশা কৰিলোঁ আৰু এইফালে মই যিহেতুকে ইউটিউবত চাই বনাইছিলোঁ আজি মানে ইয়াতে একচুৱেলি আৰু কি আৰু নাজানো আৰু কি বনেগৈ বাট এনেকুৱা টাইপত বনাইছিলে ইয়াতে মানে তেল বা ঘি এনেকৈ দিব লাগিছিলে মোৰ তাত মানে আনি থোৱা নাছিলে যিহেতুকে তেলটোৱে দি দিলোঁ আৰু ইয়াতে অকণ অকণ চেনি মিক্স কৰি কৰি ধুনীয়াকৈ বনাই থাকিব লাগে বাট হ'ব নাই নাজানো বাট ট্ৰাইটো কৰি চালোঁ কিন্তু ভালকৈ নহ'ল চ' দেন সেইকাৰণে দেখুৱালোঁ আৰু ভালকৈ নহ'ল যেতিয়া কি দেখুৱাম নহয়নে বাৰু আৰু এইফালে মই এতিয়া ৰেডি কৰিছোঁ পানীপুৰি যোনটো পানীটো লাগে সেইটো ৰেডি কৰি আছোঁ আৰু এইফালে যোনটো পেকেটত দিছিলে মানে সেইটোৰ লগত ধুনীয়াকৈ পানী ৰেডি কৰিছোঁ আৰু এইফালে চাই লওক মই ইয়াতে ধুনীয়াকৈ মিক্স কৰিছোঁ আৰু ইয়াতে মই অকণমান মানে গ্ৰীন মানে কিবাকিবি হাৰি পাত্তা থাকে যে সেইবোৰ অকণমান দি দিম তেতিয়া মানে মানে ভাল লাগেনে নালাগে নাজানো কিন্তু মই মানে তেনেকুৱা বস্তুবোৰ বহুতেই বেছি ভাল পাওঁ আপোনালোকৰ ভাল লাগেনে জনাবচোন দেই আৰু এইফালে বহুত ধুনীয়াকৈ মানে বনি গৈছে মোৰ যোনটো টেঙা মানে পানীটো বহুত ভাল লাগিছে কিন্তু আৰু এতিয়া মোৰ ধুনীয়াকৈ পানীপুৰিখিনি বনাই মেলি কমপ্লিট হৈ গ'ল আৰু প্লাছ মোৰ আলু বইল কৰাখিনিও হৈ গ'ল আৰু এইফালে এতিয়া মই আলুখিনি ধুনীয়াকৈ চাটনি বনাই ল'ম মানে পিটিকা বনাই ল'ম কিন্তু ইয়াতে মটৰ চটৰ দিলে খুব বেছি ভাল লাগে নহয়নে বাৰু কিন্তু আনি থোৱা নাই আৰু মানে এতিয়া আনি কিনি তিয়ালে ভালো নালাগিব নহয়নে বাৰু আৰু জলকীয়াও তেনেকুৱা বৰ বেছি নাই সেইকাৰণে ভাবিলোঁ বিজলকীয়া যোনটো আচাৰ আছিলে আচাৰৰ তেলটো দি দিওঁ খুব বেছি জ্বলা হয় সেইকাৰণে ইয়াতে আচাৰৰ তেলটো দি কিনি ধুনীয়াকৈ হেনাইছোঁ আৰু এতিয়া ব'লক পানীপুৰি চেলেঞ্জ কৰা জেগালৈ যাওঁ আমি দুইজনী এতিয়া চেলেঞ্জ কৰিব লৈছোঁ আপোনালোকে আমাৰ এই চেলেঞ্জৰ ভিডিঅ'টো নেক্সট এটা ভিডিঅ'ত চাবলৈ পাব হয় নহয় চ' আপোনালোকে নিশ্চয় চাব বুলি আশা কৰিলোঁ আমাৰ পানীপুৰি চেলেঞ্জটো চ' দেন এতিয়া আমি পানীপুৰি চেলেঞ্জ ষ্টাৰ্ট কৰোঁ চ' দেন সেইটো ভিডিঅ'ত আপোনালোকে চাবলৈ পাব চ' এফালে তাইক পূৰা খায়ে আছে আমাৰ পানীপুৰি চেলেঞ্জ মানে কমপ্লিট হৈ গ'ল পূৰা জ্বলা মানে একদম নাকৰপৰা পানী ওলাই গৈছে একদম নকৈছোঁ আৰু যিহেতুকে আমাৰ চেলেঞ্জো হৈ গ'ল আৰু যোনটো কাম কৰিছিলোঁ আমি চুজে বনোৱা সেইটো কমপ্লিট হৈ গ'ল চ' দেন আপোনালোকে অলপ স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো ইয়ালৈকে চোৱাৰ কাৰণে বহুত বেছি ধন্যবাদ জনাইছোঁ আৰু আমাৰ যোনটো পানীপুৰি চেলেঞ্জ আছিলে উইনাৰ কোন হৈছে কোনে হাৰিছে সেইটো কিন্তু আপোনালোকে নেক্সট ভিডিঅ'ত চাবলৈ পাব সেইটো চাবলৈ নাপাহৰিব চ' দেন আজি ভিডিঅ'টো কণ্টিনিউ কৰি থাকিবলৈ নাপাহৰিব আৰু এতিয়া মানে টেষ্টি লাগিছে নহয় পানীটো বাৰু ভালেই হৈছে আৰু এইবোৰ যোনবোৰ মই গেটআপ কৰিছিলোঁ পানীপুৰি চেলেঞ্জৰ কাৰণে সেইবোৰ আকৌ মানে ভৰাব লাগিব কিবা কিবি বহুতখিনি কাম আছে সেইখিনি কৰিলোঁ তাৰপিছত আকৌ লগ পাই আছোঁ এফালে আমি মানে ভিডিঅ' চিডিঅ' বনাই হোৱাৰ পিছত এফালে আহি গ'লোঁ অকণমান ওলাই আৰু এয়া চাওক পথাৰৰ মাজত এয়া আমাৰ সাধনা হাই বুলি কৈ দিয়া আকৌ আৰু এইফালে এজনী আছে আৰু মই কেমেৰামেন আৰু এয়া মোৰ কেমেৰাটো কি হৈ গ'ল আৰু এইফালে চাই লওক একদম ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য আৰু এতিয়া ৰাতি হৈ গ'ল এফালে হৈছে কৰিচা কৰিচাটো আনিছোঁ মানে আজি কৰিচা আৰু লগত আছে গাহৰি মাংস চ' এফালে দেখিছে নহয় গাহৰি মাংস কিমান ধুনীয়া লাগিছে একদম মানে মোৰ মানে বনাই থাকোঁতে বহুত বেছি খাব মন গৈছে মানে কৰিচাৰ লগত গাহৰি মাংসটো খাই ভাল পায়নে আপোনালোকে জনাবলৈ নাপাহৰিবচোন মই কিন্তু ভাল পাওঁ ভালো লাগে চ' সেইকাৰণে আজি মই বনাইছোঁ কৰিচা লগত আছে গাহৰি মাংস আৰু আপোনালোকে ভাল পায়নে গাহৰি মাংসৰ লগত যদি কৰিচা দিয়ে মোৰ কিন্তু বহুতেই বেছি ভাল লাগে সেইকাৰণে আজি বনালোঁ আজি ৰাতিৰ মানে চব্জিটো এয়াই আছিলে চ' আজিলৈ আহিলোঁ আকৌ এটা ধুনীয়া ভিডিঅ' সৈতে আপোনালোকৰ মাজলৈ জলদি আহিছোঁ আই হোপ আপোনালোকে মোৰ ভিডিঅ'টো চাই বহুতেই বেছি ভাল পালে নহয়নে বাৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব দেন আজিলৈ আহিলোঁ বাই বাই এভৰিৱান